নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মই কংকনা শইকীয়া আমি আকৌ যাবলৈ ওলাইছো জ্যোতিষশাস্ত্ৰ আৰু আধ্যাত্মৰ জগতলৈ আজি জ্যোতিষশাস্ত্ৰ আৰু আধ্যাত্মৰ জগতৰ পৰা অলপ আঁতৰি তাৰ লগত সংগতি নিশ্চয় আছে এই কথাটো মই আজি যেটো বিষয়ত আপোনালোক দৰ্শকসকলৰ আগত কিছু কথা ক'বলৈ ওলাইছো আধুনিকতা বা মডাৰ্ন লাইফ কি আধুনিক জীৱন কি তাৰ বিষয়ে মই দুই এষাৰ আপোনালোকৰ আগত দাঙি ধৰিবলৈ বিচাৰিছো আসলতে যিসকল বয়োজ্যেষ্ঠ লোকে এই ভিডিওটো চাই আছে হয়তো তেওঁলোকে মোৰ কথাখিনি সমৰ্থন কৰিব আৰু যিসকল বৰ্তমান ধৰক কৈশোৰ অৱস্থাত আছে হয়তো তেওঁলোকে মোৰ এই ভিডিওটো চাই বেয়া পাব পাৰে বা মোক সমৰ্থন নকৰিব পাৰে আৰু আধুনিকতা বা মডাৰ্ন লাইফ কি এই কথাটো লৈ বয়োজ্যেষ্ঠ লোকসকলৰ স্পষ্টীকৰণ অন্তৰত আছে কিন্তু কিছুমানৰ ক্ষেত্ৰত সময়ৰ অভাৱ কিছুমানৰ ক্ষেত্ৰত মুখৰ শব্দৰ অভাৱ কিছুমানৰ ক্ষেত্ৰত পৰিস্থিতিৰ অভাৱ আৰু কিছুমানৰ ক্ষেত্ৰত এনেকুৱা হয় যে কৈনো কি লাভ হ'ব বুজাইনো কি লাভ হ'ব গতিকে এনেকুৱা ভাৱধাৰা যদি আপোনালোকৰ মনত আছে মই আপোনালোকৰ হৈ আজি মই নতুন প্ৰজন্মক আধুনিক জীৱনৰ বিষয়ে দুএষাৰ মই ক'বলৈ ওলাইছো আজি যদি বৰ্তমান এতিয়া মোৰ এই ভিডিওটো যোনসকল ব্যক্তিয়ে চাই আছে তেওঁলোক যদি কাৰোবাৰ ককা কাইতাক কাৰোবাৰ যদি বৰ্তাক বৰমাক বা খুৰাক খুৰীয়েক মাহীয়েক মহাক বা পেহাক পেহীয়েক এওঁলোক যদি আপোনালোকে চাই আছে বা মাক দেউতাক আপোনালোকে নিজৰ ভতিজা ভাগিনী নিজৰ ল'ৰা ছোৱালী নিজৰ ষ্টুডেণ্ট এইবিলাকক আপোনালোকে এই ভিডিওটো দেখুৱাব পাৰে আৰু তেওঁলোকৰ কাৰণে মোৰ এই বৰ জৰুৰী বৰ প্ৰয়োজনীয় বৰ্তমান এই মেছেজটো আপোনালোকে তেওঁলোকক দিব পাৰে আধুনিকতা মানে কি মানে আধুনিক জীৱন মানে কি আধুনিক জীৱন মানে কাণত ইয়েৰফোন লগোৱা দামী দামী মোবাইল পকেটত লৈ ঘূৰি ফুৰা নেকি আধুনিক জীৱন মানে কাণত ইয়েৰফোন লগাই ৰাস্তাই পদূলিয়ে ডাঙৰ ডাঙৰকৈ চিঞৰি গান গোৱা আড্ডা মৰা নেকি আধুনিক জীৱন মানে কাণত ব্লুটুথ লগাই অনৰ্গল স্থান কাল পাত্ৰ নোচোৱাকৈ কথা পাতি যোৱাটোকে বুজায় নেকি আধুনিক মানে নতুন এযোৰ ব্ৰেণ্ডেড শাৰ্ট পেণ্ট বা ব্ৰেণ্ডেড এযোৰ কাপোৰ পিন্ধি প্ৰসাধন সামগ্ৰীৰে মেকআপৰ বস্তুৰে মুখখনত লিপাপটন কৰি বা বিভিন্ন ৰং ধঙৰ সামগ্ৰী ব্যৱহাৰ কৰি ৰাস্তাত ওলাই গৈ তিনিআলি চাৰিআলিত অশৃংখলভাৱে ৰৈ থকা বা অশৃংখলভাৱে আড্ডা মৰাটো চিঞৰি কিৰিলি পাৰি হাঁহাটো কথা পতাটো বা অশৃংখলভাৱে বহাটো বা উঠাটো এইবিলাক কি আধুনিকতা নেকি ভাতৰ সময়ত বা ৰুটিৰ সময়ত গৈ পিজ্জা বাৰ্গাৰ চেণ্ডউইচ দামী দামী হোটেলত বহুত টকা খৰচ কৰি খোৱা লগৰ সকলোকে খুওৱা দামী দামী কিছুমান নিচাযুক্ত বস্তু সেৱন কৰা বা কম দামী হ'লেও নিচাযুক্ত বস্তু সেৱন কৰি নিজকে পুৰুষ বুলি ভবা এইবিলাক কি আধুনিকতা নেকি ৰাতিপুৱাৰ পৰা ৰাতিলৈকে যিকোনো সময়তে ফোনটো এনি টাইম কাণত লৈ থাকি বা ঘৰৰ কোনো ব্যক্তি ঘৰৰ কোনো পৰিবাৰজনক সময় নিদিয়াটো বা যেতিয়াই পায় তেতিয়াই স্থান কাল পাত্ৰ নোচোৱাকৈ যিকোনো কাম যেতিয়া তেতিয়া কৰাটো কি আধুনিকতা নেকি যদি এইখিনি যদি আধুনিকতা হয় মই এতিয়া কোৱাখিনি যদি আধুনিকতা হয় তেতিয়াহ'লে এই আধুনিকতাৰ কি লাভ আধুনিকতা মানে আমাৰ পৰম্পৰাসমূহক ভৰিৰে গচকি পেলোৱাটোক আধুনিকতা বুলি বুজায় নেকি আমাৰ পৰম্পৰাসমূহৰ যুক্তিযুক্ততা বিচাৰ কৰি নোচোৱাকৈ ফঁহিয়াই নোচোৱাকৈ সেই সমূহক নাকচ কৰি দিয়া সেই সমূহক মিছা বুলি মানে ভাবি লোৱা তেনেকুৱা আচৰণ কৰা ঘৰত একো গুৰু গোসাঁই নমনাটোকে আধুনিকতা বুলি বুজায় নেকি যদি সেইসমূহ আধুনিকতা বুলি বুজায় তেতিয়াহ'লে এইখন পৃথিৱীত আমি জীয়াই থাকি বা এইখন পৃথিৱীত আমি ভৱিষ্যত সুদৃঢ় হ'ব বুলি বা ভৱিষ্যতৰ শুভতা আমি কামনা কৰা বা নিজৰ ভৱিষ্যতৰ কাৰণে নিজৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ কাৰণে দিন ৰাত মেহনত কৰাৰ কোনো অৰ্থ থাকি নাযাব গতিকে আধুনিকতা মানে কি আমি সেইটো আসলতে বুজিব লাগিব মই ড্ৰেছ পোছাকৰ ক্ষেত্ৰত ইমান এইবিলাক নকওঁ বা ক'বলৈ মই যোৱাও নাই ড্ৰেছ পোছাক নিজৰ কমফৰ্ট অনুযায়ী পিন্ধিব পাৰে একো অসুবিধা নাই কিন্তু কিছুমান হ'লেও স্থান কাল পাত্ৰ হিচাপে অকণমান কিছুমান ক্ষেত্ৰত মাৰ্জিত যদি আমি ব্যৱহাৰ কৰোঁ আমাৰ অকল মুখ বা হাত ভৰি বা নিজৰ আমাৰ মানুহজনৰ আচৰণৰ লগতে আমাৰ কাপোৰযোৰৰ আচৰণো যদি তেনেকুৱা হয় কিছুমান ধৰক নামঘৰ মন্দিৰ মছজিদ তেনেকুৱা ঠাইবিলাকত আমাৰ আচৰণবিলাক অলপ ভাল হোৱাটো আসলতে বহুত প্ৰাসংগিক হয় কিন্তু বাকি নিজৰ কমফৰ্ট অনুযায়ী আজিকালি যিকোনো পিন্ধিব পাৰে
সেই বুলি যিকোনো পিন্ধিব পাৰে বুলি মেল মিটিং এখনত যদি একেবাৰে হাফ পেণ্টতকৈও ওপৰলৈকে থকা ড্ৰেছ এযোৰ পিন্ধি গুচি যায় সেইটোও কিন্তু প্ৰাসংগিক নহয় মই আজি ড্ৰেছৰ বিষয়ে বেছিকৈ ক'বলৈ যোৱা নাই কিন্তু মই আধুনিকতা বা মডাৰ্ণ লাইফ বুলি বৰ্তমান যুৱক যুৱতীসকলে বৰ্তমান আমাৰ কৈশোৰসকলে বা বালকসকলে বালিকাসকলে যিসমূহ মানে ভ্ৰান্ত ধাৰণা লৈ লৈছে মই সেইসমূহৰ ওপৰতহে আজি কথা ক'বলৈ গৈ আছোঁ আমাৰ সমাজত বা আমাৰ সংস্কৃতি আমাৰ সংস্কাৰত যিসমূহ পৰম্পৰা চলি আহিছে অতীজৰে পৰা সেই পৰম্পৰাসমূহ যুক্তিসংগত হয়নে নহয় প্ৰাসংগিক হয়নে নহয় যুক্তিসংগত আৰু প্ৰাসংগিক হয়নে নহয় তাক ভালকৈ বিশ্লেষণ কৰি তাক ভালকৈ পুংখানুপুংখভাৱে পঢ়িয়াই চাই তাৰ কিমান দূৰলৈকে সত্যতা আছে সেইসমূহ আমি চাই যিসমূহ প্ৰাসংগিক নহয় বা যিসমূহ ৰূঢ়ি বা আডম্বৰৰ ভিতৰত পৰে সেইসমূহক আমি নাকচ কৰি আৰু যিসমূহ প্ৰাসংগিক যিসমূহ পৰম্পৰা বা যিসমূহ আচৰণ বা যিসমূহ মান্যতাই আমাৰ বিশ্ব কল্যাণৰ লগত জড়িত হৈ আছে আমাৰ মানৱ কল্যাণৰ লগত জড়িত হৈ আছে আমাৰ সংস্কৃতি আমাৰ ধৰ্ম আমাৰ গোটেই সমাজ কল্যাণৰ লগত যিসমূহ বস্তু জড়িত হৈ আছে যিসমূহৰ মানদণ্ডৰ লগত আমাৰ ভৱিষ্যত বা আমাৰ সমাজখন সুদৃঢ় হৈ থকা আমাৰ সমাজখন নিকা হৈ থকা পৰিষ্কাৰ হৈ থকা এই বস্তুবোৰ যিসমূহ পৰম্পৰা বা যিসমূহ বস্তুৰ লগত যিসমূহ প্ৰাসংগিক পৰম্পৰা বা সংস্কৃতি বা সংস্কাৰৰ লগত যিসমূহ জড়িত হৈ আছে আমাৰ বিশ্ব কল্যাণ যিসমূহৰ লগত জড়িত হৈ আছে মানৱীয় মূল্যবোধ বা প্ৰকৃতিৰ কল্যাণ মই বিশ্ব কল্যাণ বুলি সেইকাৰণে কৈছোঁ যদি তাত জড়িত হৈ আছে তেতিয়াহ'লে সেই পৰম্পৰাসমূহ নিশ্চয় প্ৰাসংগিক সেই পৰম্পৰাসমূহ আমি নিশ্চয় ধৰি ৰখা দৰকাৰ সেইসমূহক খহিয়াই চাই আমি সেইসমূহৰ গুৰি আমি ধৰি ৰখাটো বহুত দৰকাৰী গতিকে সেই যিখিনি বিশ্ব কল্যাণ প্ৰকৃতি কল্যাণ মানৱ কল্যাণ আৰু মানৱীয় মূল্যবোধৰ লগত জড়িত হৈ আছে সেইসমূহ পৰম্পৰা আমি ধৰি সেইসমূহ পৰম্পৰাক আমি পালন কৰি আমি অৱলম্বন কৰি সুস্থ মস্তিষ্ক সুস্থ শৰীৰ সুস্থ আহাৰ বিহাৰ সুস্থ আচৰণেৰে যেতিয়া আমি বৰ্তমান সমাজৰ বৰ্তমান পৰিস্থিতিৰ বৰ্তমান দৈনন্দিন জীৱনৰ যিমানসমূহ সা সুবিধা আছে যিমানসমূহ সা সঁজুলি আছে যিমানসমূহ আমাৰ কাৰণে বস্তু ওলাইছে যিমানসমূহ ভোগৰ কাৰণে বা আমাৰ ভাল লগাৰ কাৰণে এণ্টাৰটেইনমেণ্টৰ কাৰণে যিমানবোৰ প্ৰসাধন ওলাইছে সেই সংস্কাৰসমূহক ধৰি ৰাখি যিসমূহ প্ৰাসংগিক যিসমূহ কল্যাণকাৰী যিসমূহ বিশ্ব কল্যাণকাৰী যিসমূহ মানৱ কল্যাণকাৰী যিসমূহ মূল্যবোধৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে যিসমূহে আমাৰ এটা পিঢ়ি বা আমাৰ এটা জেনেৰেশ্যনক সুদৃঢ় কৰাৰ ক্ষমতা ৰাখে সেইসমূহক ধৰি ৰাখি বৰ্তমান সমাজৰ বৰ্তমান পৰিস্থিতিৰ বৰ্তমান ভোগবিলাসৰ সকলো সামগ্ৰী আমি সামঞ্জস্য ৰাখি বা কোনো বস্তুৰ অতি নকৰি এটা লিমিটত সামঞ্জস্য বজাই ৰাখি সেইসমূহ আমি ভোগ কৰা বা সেইসমূহ আমি জীৱনত ইউজ কৰা বা অৱলম্বন কৰা সেইসমূহক লৈ আমি নিজৰ জীৱনটোক সুদৃঢ় কৰি আমি নিজৰ জীৱনটোক আগবঢ়াই লৈ যোৱাটোৱে হৈছে আধুনিকতা সেইটোৱে হৈছে মডাৰ্ণ লাইফ মই যিখিনি ক'লোঁ তাতকৈ বেছি আৰু মডাৰ্ণ লাইফ মানে একো নহয় নিজৰ সংস্কৃতি নিজৰ পৰম্পৰা নিজৰ সকলো বস্তু নিজৰ গুৰিবোৰ নিজৰ শিপাবোৰ সদায় ধৰি ৰখা সদায় বচাই ৰখা প্ৰাসংগিক কথাবোৰক উদগনি দিয়া যিবোৰ আডম্বৰ যিবোৰ ৰূঢ়ি সেইবিলাকক আমি নাকচ কৰা সেইবিলাকক আমি নিৰ্মূল কৰা সেইবিলাকেই হৈছে আধুনিকতা আৰু বৰ্তমান যিমানবিলাক প্ৰসাধন ওলাইছে যিমানবিলাক সা সঁজুলি ওলাইছে যিমানবিলাক আমাৰ সুবিধাৰ কাৰণে বস্তু ওলাইছে সেইসমূহক আমি সামঞ্জস্য স্থাপন কৰি কোনো বস্তু অতি নকৰি নিজৰ স্বাস্থ্য নিজৰ আহাৰ বিহাৰ নিজৰ সকলো বস্তু আমি এটা বেলেঞ্চত আমি নিজৰ জীৱনটোক উপভোগ কৰাটো বা আমাৰ জীৱনটোক আগুৱাই লৈ যোৱাটোৱে হৈছে আধুনিকতা সেইটোৱে হৈছে মডাৰ্ণ লাইফ আপোনালোকে যদি এইটোক ছাপোৰ্ট কৰিছে আপোনালোকে এটা লাইক কৰি দিব যদি ভাবিছে এই চেনেলটো দৰকাৰী বুলি আমাৰ সমাজ কল্যাণৰ বাবে অসমৰ ৰাইজে যদি এই চেনেলটোক আদৰি লৈছে তেন্তে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ।